Te cortamos, Luis. No, yo soy un আমি আজি কত যাম আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে। আৰু সেই প্ৰথমতে গাড়ীখন ষ্টাৰ্ট কৰি লওঁ। স্বাগতম জনাইছোঁ আপোনালোক সকলোকে এটি নতুন ভিডিঅ'লৈ। এয়া মোৰ পিছফালে আছে চেনিমাই, পংকজ চেনিমাই, আৰু এয়া উৎপল। আমি এতিয়া গৈ আছোঁ বঙাইগাঁওলৈ, আৰু এতিয়া আমি বিজনি খজপাৰা আহি পালোঁ। লাহে লাহে আমি টাউনখন পাৰ কৰিলোঁ। আমি হাই ৰোড পালোঁ, কেৰুকাবাৰী আহি পালোঁ। আমি ইয়াতে অকণমান ৰখিছিলোঁ, ৰখি ফটো চটো উঠিছিলোঁ। এতিয়া এই চিনেমাক অকণমান কিবা এটা সুধু ৰ'ব। কেনেকৈ যাব ওলাইছে? কোনো উদ্দেশ্য বিহীন যাত্ৰা, ইয়াত কোনো লোকেশ্যন নাই, ইয়াত কোনো আৱেগ নাই, ইয়াত কোনো প্ৰেম নাই। আৰু এনেকৈয়ে আমাৰ উদ্দেশ্যবিহীন, লক্ষ্যবিহীন চিনেমাই কোৱাৰ দৰে আমাৰ এই যাত্ৰাটো আগবঢ়াই লৈ গৈ থাকিলোঁ। এনেকৈ চাহ বাগানৰ মাজে মাজে আমি গৈ থাকিলোঁ। আহি আহি আমি এখন গাঁও পালোঁ, গাঁওখন ফাটিপাৰা গাঁও বুলি কয়। আৰু এই অকণমান আগতে আমাৰ বন্ধু এজন আহিব, সেই বন্ধুজনক সফলতাত উঠাই ল'ম আৰু আমি আমাৰ গন্তব্যস্থানলৈ আগবাঢ়ি যাম। আৰু ইয়াত কেইগৰাকীমান শিশুৱে গা ধুই আছিল পানীত, ইয়াতে চুইচ গেটটো ধুনীয়াকৈ। আৰু এয়া পংকজ চিনেমা পাৰ হৈ গৈছে, আৰু এয়া উৎপল আহি আছে। আমি গাড়ীৰ পৰা নামি লৈছোঁ, বাইকৰ পৰা। আৰু এতিয়া আমি বাইকবোৰ থৈ পাৰ্কিং কৰি এতিয়া আমি অলপ দূৰ খোজকাঢ়ি যাব লাগিব। প্ৰায় 5 মিনিটমান সময় খোজকাঢ়ি যাব লাগিব। আৰু মোৰ যিটো মোবাইলটোৰে ভিডিঅ' কৰি আছে পংকজ চিনেমাই। আৰু এতিয়া মোবাইলটো মোৰ হাতত আছিলে। আৰু এনেকৈ আৰু অলপ সময় জংঘলৰ মাজে মাজে এনেকৈ খোজকাঢ়ি যাব গৈ আমি হাজিৰা আমাৰ যি গন্তব্যস্থান সেই পালোঁ। এয়া চাওক আপোনালোকে কি ধুনীয়া পৰিৱেশ, চাৰিওফালৰ পৰা কুলু কুলু শব্দ নিজৰ। তাৰে এটা টাইম লেপ্স লৈছোঁ, এয়া আপোনালোকে চাওক। খুব ধুনীয়া পৰিৱেশ, আপোনালোকে আহিব ইয়ালৈ কেতিয়াবা, নিশ্চয় ভাল পাব। এয়া মোৰ বন্ধু মোবাইল। আৰু মই আৰু ৰ'ব নোৱাৰিলোঁ, নিজে গৈ গাটো ধুই দিলোঁ অকণমান। আৰু তাত যিটো অনুভৱ সেয়া আশাৰে বুজাব নোৱাৰি। খুব ধুনীয়া লাগে তালৈ গৈ। আৰু আপোনালোকে আহিব কেতিয়াবা মাজে সময়ে। আৰু ইয়াতে মই বহুতো লেতেৰা দেখিছোঁ, সেয়ে মই আপোনালোকক পানীৰ বটল যিবিলাক দিলে আপোনালোকে লৈ আহে, সেই যাব জোতাখিনি আপোনালোকে লগতে কঢ়িয়াই লৈ যাব, যাতে এই পৰিৱেশখিনি বেয়া হৈ নাথাকে। আৰু এইখিনি আপোনালোকে দেখিবলৈ পাইছে, ইয়াতে বহুতে আহে মদৰ বটলেই হওক বা এনেকুৱা প্লাষ্টিক জাতীয় বস্তু কিছুমান ব্যৱহাৰ কৰি পিছত পেলাই থৈ যায়। তো এনেকুৱা কৰিব নালাগে। এইখিনি আমাৰ ঠাই, আপোনালোকৰ নিজৰ ঠাই বুলি ভাবি চাফ চিকুণ কৰি ৰাখিব।
এনেকৈ আমি তিতা কাপোৰখিনি সলাই লৈ আমি তাৰপৰা বিদায় মাগিলোঁ। আপোনালোকেও যদি আহিবলৈ ইচ্ছা কৰে আহিব কেতিয়াবা, মই তাৰ চিঠি কোণাটো মই ডেছক্ৰিপশ্যনত দি দিম। সঁচাকৈ বহুত ভাল লাগিল আৰু ইয়ালৈ আহিলে আপোনালোকে যিখিনি ঠাই সেই ঠাইখিনি চাফ চিকুণ কৰি ৰাখিব, এইটো মই আপোনালোকলৈ অনুৰোধ। তেতিয়াহ'লে লক্ষ্যম এটি নতুন ভিডিঅ'ত আজিলৈ এৰিছোঁ। জয় অসম।